হাই এভৰিৱান, ৱেলকাম টু ড্ৰয়িং লাভাৰ। ড্ৰয়িং লাভাৰ আপোনাক স্বাগতম জনাইছোঁ। আমি আগৰ ভিডিঅ'তে দেখিলোঁ ত্ৰিভুজ, বৰ্গ আৰু বৃত্তৰ এই তিনিটা বস্তুতে আমাৰ কি মষ্ট কমন যিবিলাক আমাৰ থিংছ আছে সেইবিলাক আমি ড্ৰয়িঙৰ মাধ্যমেৰে প্ৰকাশ কৰিবলৈ চেষ্টা কৰিছোঁ। আপোনাক যদি ভিডিঅ'টো চোৱা নাই মই ডিছক্ৰিপশ্যনত দি দিম, ভিডিঅ'টো চাব পাৰিব। ব'লক আজিৰ ভিডিঅ'টোত আমি বনাম কালাৰিং বৰ্ড। এইটো কালাৰিং বৰ্ড পেপাৰৰ সৈতে বনোৱা হয়। ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। ইয়াৰ লাগিব আমাৰ পেপাৰ, গ্লু, কেঁচি আৰু কম্পাছ জ্যামিতি বৃত্তটো বনোৱাৰ বাবে। এতিয়া আমি ইয়াতে যিমান আপোনাৰ কালাৰিং বৰ্ডটো বনাব পাৰে সেনেকৈ হিচাপত আমি ইয়াতে চাই লৈছোঁ। আমি বৃত্তটো বনাই লৈছোঁ। এনেকৈ আমি 20টা বৃত্ত বনাব লাগিব। গতিকে আমি এটা বুদ্ধি কৰিব পাৰোঁ। এই পেপাৰৰ তলত আমি 4খন যেতিয়া পেপাৰ ল'ম নহয়, ই অট'মেটিকেলি আমি এটা বনালে 4খন হৈ যাব। তেনেকৈ আমি বনাই লৈ পেলাই কাটিব লাগিব। এতিয়া এনেকৈ আমি 20টা বৃত্ত এনেকৈ কাটি পেলাই ওলাব লাগিব পেপাৰ। আপুনি কালাৰিং যদি পায় কালাৰিং পালেও হ'ব, নতুবা বগাৰেও হ'ব, কথা নাই। এনেকৈ 20টা চাৰ্কেল ওলাই ল'লোঁ। আমি এনেকৈ বৃত্তটো এনেকুৱাকৈ ত্ৰিভুজ বনাব লাগিব যাতে গোটেইবোৰ লাইন একে সমানৰ হয়। ইয়াতে মোৰ ইয়াতে চাব, ইয়াতে মোৰ 7 আছে। গতিকে মোৰ 7 আছে, গোটেইকেইডাল মোৰ 7 আছে, 7টোৱে হৈছে ৰেখাবিলাক। আপোনাৰ সেনেকৈ যিমান হয় আপোনাৰ ডাঙৰলৈ হ'ব। আপুনি যদি ডাঙৰ হৈ যাব লাইনটো, তেনেকৈ হ'ব। আপোনাৰ গোটেইকেইটা লাইন সমান হ'ব লাগিব। এতিয়া আমি ইয়াতে এইটো ফাৰ্ষ্ট কৰিম। আপুনি ফাৰ্ষ্ট কৰাৰ বাবে কম্পাছৰ যিটো আমাৰ কাঁইটটো থাকে সেইটো আমি এনেকৈ দিব পাৰোঁ, ফাৰ্ষ্ট কৰিব পাৰোঁ। এই তিনিওফালে ফাৰ্ষ্ট কৰি ল'ম এনেকৈ। এইটো আমাৰ ফাৰ্ষ্ট হৈ গ'ল তিনিওটা। এতিয়া আমি এই বিছৰটা গোটেইকেইটা আমি ফাৰ্ষ্ট কৰিম। গোটেইকেইটা ফাৰ্ষ্ট এতিয়া মই কালাৰিং হিচাপে মোৰ যিটো কালাৰিং পেপাৰ মই কালাৰিংবিলাক মিলাই লৈ পেলাই আমি ফাৰ্ষ্ট কৰি আমি গ্লু চিপকাম। আপোনালোকে যদি বগাৰৰ কথা নাই, এনেকৈ গ্লুটো আঠাটো মিলাই দিব লাগিব। ইয়াতে আঠা দিওঁতে সাৱধান হওঁ। আমি কেৱল 5টাতে এনেকৈ মিলাই পেলাই এটাৰ পিছত এটা আঠা দি পেলাই এনেকৈ আমি 5টা ল'ম। সাৱধান হ'ব যাতে বেছি নহয় বা কমো নাথাকে। 5টা ল'ব লাগিব। এনেকৈ 5টাত আমি এনেকৈ আঠা দিম। মই এই 5টা শুকাবলৈ থৈ দিওঁ। আৰু এতিয়া আকৌ এনেকুৱাকৈ 5টা আমি গ্লুৰে চিপকাই লৈ ল'ম। এই 5টা হৈ গ'ল। এতিয়া আমি এইটো শুকাব দিম। দুয়োটা হৈ গ'ল 5 কৰি। যি আমি 5টা বনাইছিলোঁ সেইটো এটাৰ পিঠি এটাকৈ এনেকৈ আঠা লগাই দি থাকিম।
আপোনাৰ তাত মোৰ ভিডিঅ' নটিফিকেশ্যন যোৱা নাই নেকি? যদি যোৱা নাই এটা কথা মনে ৰাখিব, যেতিয়া আপুনি ছাবস্ক্ৰাইব কৰে তেতিয়াহ'লে এই ছাইডত যিটো বেল আইকন সেইটো প্ৰেছ কৰি দিব, তেতিয়াহে আমাৰ ভিডিঅ' যিটো নটিফিকেশ্যন সেইটো যাকে। যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰো কৰিব। হৈ গ'ল আমাৰ কালাৰিং বৰ্ড ৰেডি। এতিয়া আমি ইয়াতে ড্ৰয়িং ৰুমত সজাব পাৰিম। ব'লক সজাই লওঁ। এইটো মানে আপুনি এনেকৈ সজাই তুলিব পাৰে। এনেকৈ মই ইয়াতে 3টা কৰি দিছোঁ, এটা ডাঙৰ বাকীকেইটা সৰু। আপুনি এনেকৈ বনাব পাৰে।